নমস্কাৰ বন্ধুসকল মই হৃদয় আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ এই চেনেল ডিটেইল বন্ধুলৈকে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম RealMe 5S ৰ বিষয়ে বন্ধুসকল আপোনালোক সকলোৱে জানে যে RealMe 20 তাৰিখে RealMe X2 Pro লগতে RealMe 5S কো ইণ্ডিয়াত লঞ্চ কৰি দিছে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি RealMe 5S ৰ বিষয়ে কথা পাতিম ইয়াৰ স্পেচিফিকেশনৰ বিষয়ে কথা পাতিম ইয়াৰ প্ৰাইজৰ বিষয়ে কথা পাতিম লগতে কথা পাতিম যে ইমান প্ৰাইজত এই স্মাৰ্টফোনটো কিনা ভাল হ'ব নে নহয় তাৰ বিষয়ে বন্ধুসকল প্ৰথমতে যদি মোৰ ভয়েছত কিবা অসুবিধা পাইছে বা কিবা যদি প্ৰবলেম পাইছে ইগনোৰ কৰি দিব কাৰণ কিছু দিনৰ পৰা মই জ্বৰ হৈ আছে যাৰ কাৰণে মোৰ ভয়েছত কিছু প্ৰবলেম আপোনালোকে পাব পাৰে যি কি নহওক প্ৰথমতে যে আমি RealMe কথা কওঁ RealMe এনেকুৱা এটা ব্ৰেণ্ড আপোনালোক সকলোৱে জানে যে RealMe যিমান বিলাক স্মাৰ্টফোন লঞ্চ কৰে ধুনীয়া ধৰণৰ বাজেটত ধুনীয়া ধৰণৰ স্পেচিফিকেশন সদায় দিয়ে ঠিক তেনেদৰে RealMe 5S টো যদি আমি চাওঁ ধুনীয়া ধৰণৰ এটা স্মাৰ্টফোন হয় য'ত আপোনালোকে 6.5 ইঞ্চৰ HD+ ডিসপ্লে এখন পায় মানে 720 by 1600 পিক্সেলৰ আপোনালোকে ৰিজল্যুশন এই ডিসপ্লেখনত পাব 89% স্ক্ৰিন টু বডি ৰেশিও পাব মানে বহুতে ডাঙৰ স্ক্ৰিন হয় এখন ইয়াতে যদি আপোনালোকে ভিডিও চাই ভাল পায় ধুনীয়া ধৰণৰ এক্সপেৰিয়েন্স আপোনালোকে পাব এই ডিসপ্লেখনক প্ৰটেক্ট কৰা হৈছে কৰ্নিং গৰিলা গ্লাছ 3+ এৰে যদি প্ৰসেসৰৰ কথা কও প্ৰসেসৰত আপোনালোকে Snapdragon 665 পাব মানে ইয়াতে যদি আপোনালোকে PUBG বা Call of Duty খেলিম বুলি ভাবিছে তেনেহলে মিডিয়াম সেটিংত ধুনীয়াকৈ আপোনালোকে খেলিব পাৰিব এই স্মাৰ্টফোনটোত 4GB RAM পাব আৰু 64 আৰু 128GB দুটা ষ্টৰেজৰ অপচন পাব আৰু এই ষ্টৰেজটোক আপোনালোকে 256GB লৈকে বঢ়াব পাৰিব বাই ইউজিং মাইক্ৰো SD কাৰ্ড যদি আমি স্মাৰ্টফোনটো এটা হাইলাইটেড ফিচাৰৰ কথা কও এই হাইলাইটেড ফিচাৰটো হ'ল ইয়াৰ কেমেৰা বন্ধুসকল ইয়াতে আপোনালোকে ৰিয়াৰত চাৰিটা কেমেৰা অপচন পাব যাৰ প্ৰথমটো হ'ল 48 মেগাপিক্সেলৰ প্ৰাইমাৰী কেমেৰা aperture f1.8 টকা নেক্সট হ'ল 8 মেগাপিক্সেলৰ ওয়াইড এংগল 119 ডিগ্ৰী ওয়াইড এংগল টকা aperture f2.25 ৰ লগতে 2 মেগাপিক্সেলৰ ম্যাক্ৰো লেন্স এখন পাব aperture f2.4 টকা আৰু 2 মেগাপিক্সেলৰ পোৰ্ট্ৰেইট লেন্স এখন পাব aperture f2.4 টকা সেলফি কথা যদি কও 13 মেগাপিক্সেলৰ সেলফি কেমেৰা এটা পাব HDR AI বিউটিফিকেশন টাইম স্ল্যাপৰ নিচিনা সকলোবোৰ সুবিধা আপোনালোকে পাব ইয়াতে যদি আমি কেমেৰা আৰু কিছু স্পেচিফিকেশনৰ কথা কও তো আপোনালোকে ইয়াতে সুপাৰ নাইট স্কেপ 2.0 পাব মানে লো লাইট ফটোগ্ৰাফিত বহুতেই ধুনীয়া ধৰণৰ আপোনালোকে ইয়াতে উঠিব পাৰিব 4K ভিডিও ৰেকৰ্ডিং কৰিব পাৰিব 30 fps ত আৰু স্লো মোশন ৰেকৰ্ড কৰিব পাৰিব 1080 পিক্সেল অফ বিট এতিয়া যদি আমি এই স্মাৰ্টফোনটোৰ বেটাৰী কথা কও 5000 mAh ৰ বেটাৰী পাব কোম্পানীয়ে কৈছে যে 780 আৱাৰৰ ষ্টেণ্ড বাই হ'ব এই বেটাৰীটোৰ পৰা আৰু যদি আপুনি ভিডিও চাই থাকে তেনেহলে 12 ঘণ্টা আপোনাৰ এইটো বেটাৰীটো চলি যাব 4G VoLTE Wi-Fi Bluetooth নিচিনা কানেক্টিভিটি অপচন আপোনালোকে পাব ৰিয়াৰ মাউন্টেড ফিংগাৰপ্ৰিন্ট সেন্সৰ লগতে আৰু বেলেগ সেন্সৰ সমূহ আপোনালোকে পাব হেকলে যদি এই স্মাৰ্টফোনটোৰ দামৰ কথা কও 4GB 64GB ভেৰিয়েন্টৰ দাম ৰখা হৈছে 9999 টকা মানে 10000 টকা 1 টকা এটা কম আৰু 4GB 128GB যেটো ভেৰিয়েন্ট হেটো দাম ৰখা হৈছে 10999 টকা মানে 11000 টকা 1 টকা এটা কম এতিয়া যদি হেকলে কোৱা হয় এই স্মাৰ্টফোনটো ইমান দামত কিনা ভাল অপচন হ'ব নে নহব তো তেনেহলে মই ক'ব খুজে যে আপুনি চকু মুজি এই স্মাৰ্টফোনটো কিনিব পাৰে কাৰণ এই স্মাৰ্টফোনটোত হয় ফুল HD+ ডিসপ্লে নাই তথাপিও যদি আমি কও 10000 বা 11000 বাজেটৰ কথা এই স্মাৰ্টফোনটো ধুনীয়াকৈ আপুনি কিনিব পাৰে আৰু এই স্মাৰ্টফোনটোৰ পাৰফৰম্যান্সে আপোনাক নিৰাশ নকৰিব বন্ধুসকল যদি আপোনাৰ বাজেট 10000 বা 11000 আৰু আপুনি এটা যদি ভাল ব্ৰ্যান্ডৰ ভাল ধুনীয়া ধৰণৰ ব্ৰ্যান্ডৰ এটা স্মাৰ্টফোন কিনিম বুলি ভাবিছে তো RealMe 5S আপোনালোকে অবভিয়াসলি কিনিব পাৰে কমেন্টত মোক জনাব যে RealMe 5S ক আপোনালোকে কিনুকা পালে 10000 আৰু 11000 টকাৰ ভিতৰত এই স্মাৰ্টফোনটো কিনা আপুনি সাপোৰ্ট কৰে নে নকৰে বন্ধুসকল ভিডিওটো ভাল লাগিল যদি লাইক এটা কৰি দিব বন্ধুসকলক শেয়াৰ কৰিব নাপাহৰিব যদি ভিডিওটো চাই আছে আমাৰ ফেসবুকত তেনে আমাৰ পেজটো লাইক কৰি দিব যদি চাই আছে ইউটিউবত তেনে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি সেই বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশন সমূহ আপোনালোকে পাই থাকে বন্ধুসকল আজিৰ বাবে ধন্যবাদ জয় অসম